নমস্কাৰ, মই ডক্টৰ সবিতা লস্কৰ আপোনালোকৰ নিজৰ চেনেল সুবৰ্ণাদেলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আপুনি প্ৰেগনেণ্ট হ'ব চেষ্টা কৰি আছে নেকি, বা আপুনি ফেমিলি আৰম্ভ কৰিম বুলি ভাবিছে নেকি অতি সোনকালে, তেনেহ'লে এই ভিডিঅ'টো শেষলৈকে চাবলৈ একেবাৰে নাপাহৰিব। আজি আমি কথা পাতিম যে আপুনি কেনেকৈ অতি সোনকালে বা কিখিনি ধৰণৰ নিয়ম পালন কৰি পেলাই প্ৰেগনেণ্ট হ'ব পাৰে, কি কি ধৰণৰ ভিটামিনছ খাব লাগে বা কি কি ধৰণৰ টেষ্ট কৰিব লাগে, এই গোটেইখিনি কথা আজি আমি আলোচনা কৰিম। তেনেহ'লে আহক আজি আমি আলোচনাটোলৈ আগবাঢ়ো। প্ৰেগনেণ্ট হ'বলৈ চেষ্টা কৰি থকা সময়ত এটা কথা সদায় মনত ৰাখিব যে যিটো মহিলাসকলৰ ওভাম মানে এগ, সেইটো অকল 12-24 ঘণ্টাহে জীয়াই থাকে আৰু মাহত সি মাত্ৰ এটাই ওলায়। পুৰুষসকলৰ চিমেনৰ নিচিনা বা স্পাৰ্মৰ নিচিনা নহয় যে এবাৰতে মিলিয়ন যেন মিলিয়ন যেন ওলাব। গতিকে সেই সময়খিনি যিটো আমি মহিলাসকলৰ ফাৰ্টাইল পিৰিয়ড বুলি কওঁ, সেই সময়খিনি যদি আপোনালোকে একেলগে থাকে, একেলগে ফিজিকেল ৰিলেশ্যন কৰে, তেতিয়াহে আপোনালোকৰ প্ৰেগনেঞ্চিৰ যিটো চান্সেছ থাকে সেইটো সবতছে ভাল হ'ব। আৰু এতিয়া কথাটো হ'ল আমি কেনেকৈ উলিয়াম সেই ফাৰ্টাইল পিৰিয়ডটো। ছাপ'জ আমি ধৰি লওঁ যে এগৰাকী মহিলাৰ নৰ্মেল চাইকেল আছে, একদম ৰেগুলাৰ চাইকেল, 28-দিনীয়া চাইকেল। সদায় এটা কথা মনত ৰাখিব, যিটো অভিউলেশ্যন হয় সেইটো আমি ৰেট্ৰস্পেক্টিভলি, তাৰমানে পিছুৱাই পেলাইহে আমি ক'ব পাৰোঁ। মেনষ্ট্ৰুৱেশ্যন চাইকেলত দুটা ফেজ থাকে, এটা প্ৰি অভিউলেটৰী, এটা পষ্ট অভিউলেটৰী, তাৰমানে এটা অভিউলেশ্যনৰ আগৰ সময় আৰু এটা অভিউলেশ্যনৰ পিছৰ সময়। যিটো অভিউলেশ্যনৰ পিছৰ সময় থাকে সেইটো সদায় কনষ্টেণ্ট থাকে, সদায় 14 ডেজ থাকে। তাৰমানে ছাপ'জ আজি আপোনাৰ, ছাপ'জ আজি 28 ছেপ্টেম্বৰ, আজি আপোনাৰ পিৰিয়ডছ হৈছে, তেনেহ'লে আপোনাৰ অভিউলেশ্যনটো একজেক্টলি 14 ডেজৰ আগত হৈছে, তাৰমানে এৰাউণ্ড 14 ছেপ্টেম্বৰ। আগৰ যিটো প্ৰি অভিউলেটৰী ফেজ থাকে সেইটো সাধাৰণতে কেতিয়াবা কমিব, কেতিয়াবা বাঢ়িব, তাৰ লগতহে মেনষ্ট্ৰুৱেল চাইকেলটোৰ আপোনাৰ লেংথটো ডিপেণ্ড কৰে। কিন্তু যিটো পিছৰ চাইকেল থাকে, অভিউলেশ্যনৰ পিছৰ চাইকেলটো, সেইটো সদায় কনষ্টেণ্ট থাকে। আৰু এই অভিউলেশ্যনটো ছাপ'জিং যে আপোনাৰ এটা কনষ্টেণ্ট চাইকেল আছে 28 ডেজৰ, তেতিয়াহ'লে কি হয়, ছাপ'জ আপোনাৰ 14 ডে দিনাখন অভিউলেশ্যন হ'ল, তাৰ দুদিন আগত বা তাৰ দুদিন পাছত সেই সময়ছোৱাতহে মহিলাগৰাকীৰ ফাৰ্টিলিটি একদম মেক্সিমাম হৈ থাকে। গতিকে সেইখিনি সময়ত যদি আপোনালোকে ইণ্টাৰকোৰ্চ কৰে তেতিয়াহে প্ৰেগনেঞ্চি হোৱাৰ চান্সটো সবতছে বেছি থাকিব। চ' এতিয়া আকৌ আহোঁ যে আমি কেনেকৈ উলিয়াব পাৰোঁ সেই ফাৰ্টাইল পিৰিয়ডটো। চ' যিসকল মহিলাৰ একেবাৰে ৰেগুলাৰ চাইকেল হয় তেওঁলোকৰ কি হয়, মাজৰ যিটো 10 দিন, মাহৰ যিটো মাজৰ 10 দিন, সেইটো সবতছে ফাৰ্টাইল পিৰিয়ড। আৰু সেইকেইদিনত এভৰি অল্টাৰনেট ডে যদি আপোনালোকে ফিজিকেল ৰিলেশ্যন কৰিবলৈ চেষ্টা কৰে তেতিয়াহ'লে আপোনালোকৰ চান্সেছটো অপ্টিমাম থাকিব। কিন্তু যিসকল মহিলাৰ মেনষ্ট্ৰুৱেশ্যনটো ইৰেগুলাৰ তেওঁলোকে কি কৰিব, তেওঁলোকে লাষ্ট 6 মান্থছত যেনেকুৱা ধৰণৰ তেওঁৰ মেনষ্ট্ৰুৱেল চাইকেল হৈছে সেই বস্তুটো ৰেকৰ্ড কৰিব লাগিব প্ৰথমতে, যে লংগেষ্ট চাইকেল আপোনাৰ কি আৰু শ্বৰ্টেষ্ট চাইকেল আপোনাৰ কি, এখন ডায়েৰীত তেওঁলোকে লিখি যাব লাগিব যে লং চাইকেল, ছাপ'জ আপোনাৰ লংগেষ্ট চাইকেল হ'ল 40 ডেজৰ আৰু শ্বৰ্টেষ্ট চাইকেল হ'ল আপোনাৰ 30 ডেজৰ, তেতিয়াহ'লে তেওঁলোকে ফাৰ্টাইল পিৰিয়ডটো কেনেকৈ গম পাব। তেওঁৰ ফাৰ্টাইল পিৰিয়ডটো গম পাবলৈ হ'লে এটা কেলকুলেশ্যন, সৰু কেলকুলেশ্যন এটা কৰিব লাগিব যে লংগেষ্ট চাইকেল -10 ডেজ আৰু ইফালে আহিব শ্বৰ্টেষ্ট চাইকেল -20 ডেজ। বুজি পাইছেনে কি কৈছোঁ, আকৌ এবাৰ বুজাই দিওঁ। লংগেষ্ট চাইকেল ধৰি লওক আপোনাৰ 40 দিন হ'ল, আপুনি যোৱা 6 মাহৰ ভালকৈ আপুনি মেইনটেইন কৰি চালে, ডায়েৰীত লিখি লিখি থ'লে আপোনাৰ দিনকেইটা গম পালে যে আপোনাৰ সবতছে দীঘলীয়া দিন কিমান দিনৰ পিছত আপোনাৰ মাহেকীয়াটো হৈছে, যে 40 দিনৰ পিছত হৈছে। চ' 40 দিনৰ পৰা আপুনি 10 দিন বাদ দিয়ক, কিমান থাকিলে 30 ডেজ। আৰু শ্বৰ্টেষ্ট চাইকেল আপুনি দেখিলে ৰেকৰ্ড মেইনটেইন কৰাৰ পিছত যে সেইটো আপোনাৰ 30 ডেজ হৈছে, 30 ডেজৰ মূৰত আপুনি সবতছে কম সময়ৰ ভিতৰত মাহেকীয়াটো হৈছে। চ' 30 ডেজ -20 ডেজ কিমান হ'ল, 10 ডেজ। চ' এতিয়া আপোনাৰ ফাৰ্টাইল পিৰিয়ডটো হ'ব 10 ডেৰ পৰা 30 ডেজলৈকে। চ' এই 10th আপোনাৰ মাহেকীয়াৰ যিটো 10th ডে হয়, প্ৰথম দিনাখন যেতিয়া আপোনাৰ ব্লিডিং আৰম্ভ হয় সেইদিনাখন আপোনাৰ 1st ডে, চ' যিদিনাখন আপোনাৰ 10th ডে হ'ব সেই 10th ডেৰ পৰা আপোনাৰ 38 ডেলৈকে, সেই গোটেই সময়ছোৱাত আপোনাৰ ফাৰ্টাইল পিৰিয়ড হ'ব পাৰে। সাধাৰণতে ইমান দীঘলীয়া সময়ত যিকোনো এদিনতে আপোনাৰ অভিউলেশ্যনটো হ'ব, কিন্তু যিহেতু আপোনাৰ মেনষ্ট্ৰুৱেল চাইকেলটো ইৰেগুলাৰ, সেইটো কাৰণে কি হয়, আপোনাৰ অভিউলেটৰী যিটো আপোনাৰ ফাৰ্টাইল পিৰিয়ড থাকে সেইটো আপুনি সেইটো ডাঙৰ হৈ যায়। চ' যিহেতু আমি পিন পইণ্ট কৰিব নোৱাৰোঁ, গতিকে সেইখিনি সময়ত যদি আপোনালোকে এভৰি অল্টাৰনেট ডে ৰিলেশ্যন কৰিব চেষ্টা কৰে তেতিয়াও আপোনালোকে অপ্টিমাম ফল পাব। আৰু কিছুমান অভিউলেটৰী কিট আমি কিনিবলৈ পাওঁ, যিটো বডিত আমাৰ কি হয় অভিউলেশ্যনৰ সময়ত এটা হৰম'ন ওলায়, সেইটো চেক কৰে, LH বুলি যিটো আমি কওঁ, সেইটো চেক কৰে। আপোনালোকে সেইবিলাক কিটো ব্যৱহাৰ কৰিব পাৰিব, আৰু সেইবিলাকো ব্যৱহাৰ কৰিবলৈ একেবাৰে ইজি। ইউৰিনটো যেনেকৈ আপুনি প্ৰেগনেঞ্চি টেষ্টত দিয়ে ঠিক তেনেধৰণে দিব লাগে, দুডাল আঁচ আহে যদি তাৰমানে আপোনাৰ অভিউলেশ্যন হৈছে, আৰু সেইদিনাখনৰ পৰা আপুনি একেলগে এভৰি অল্টাৰনেট ডে এটলিষ্ট আপুনি ৰিলেশ্যন কৰিব লাগে। আৰু কিছুমান ফিজিকেল চেঞ্জেছো আহে মহিলাগৰাকীৰ গাত, যেনে
বেজেল বডি টেম্পাৰেচাৰ এটা, তাৰমানে কি হয় আপুনি ৰাতিপুৱা শুই উঠি যিটো আপোনাৰ টেম্পাৰেচাৰ থাকে সেইটো আপুনি ডেইলি ৰেকৰ্ড কৰা আৰম্ভ কৰক। অভিলেশ্যনৰ সময়ত কি হয়, প্ৰজেষ্ট্ৰন হৰমনটোৰ কাৰণে শ্লাইট এটা আপোনাৰ টেম্পাৰেচাৰটো ৰাইজ হ'ব, এৰাউণ্ড হাফ ডিগ্ৰীমান বা ওৱান ডিগ্ৰী, খুব বেছি ওৱান ডিগ্ৰীমান। তেতিয়া কি হয়, আপুনি যদি ৰাতিপুৱা শুই উঠিয়ে প্ৰথম কামটো আপোনাৰ টেম্পাৰেচাৰটো জোখে, যিদিনাখন আপোনাৰ অভিলেশ্যন হৈ উঠিছে, ঠিক উঠিছে, সেইদিনাখন কি হয় আপোনাৰ যিটো টেম্পাৰেচাৰ হয় সেইটো অলপমান ৰাইজ কৰা দেখা যাব। সেনেকৈও আপুনি গম পাব পাৰে যে আপোনাৰ অভিলেশ্যন হৈছে। আৰু এটা হ'ল চাৰ্ভাইকেল যিটো চিক্ৰেশ্যনছ থাকে, যিটো আমাৰ মহিলাসকলে বগা হোৱাইট ডিচাৰ্জ বা বগা স্ৰাৱ বুলি কয়, সেইটোৰ অকণমান চেঞ্জেছ অহা দেখা যায়। এইখিনি সময়ত ফাৰ্টিলিটি পিৰিয়ডৰ সময়ত দেখা যায় যে সেইখিনি একদম যে কেঁচা কণীটোৰ যিটো আপোনাৰ বগা অংশ থাকে, ঠিক তেনেকুৱা ধৰণৰ পিছল পিছল বহল হৈ যায়। আপুনি আমি থ্ৰেড টেষ্ট বুলি কওঁ, এনেকৈ আপুনি দুটা আঙুলিত যদি দিয়ে আপোনাৰ চাৰ্ভাইকেল চিক্ৰেশ্যনটো, এইটো আপুনি ষ্ট্ৰেটছ কৰিব পাৰে। এইটো আচলতে নিজৰ বডিয়ে প্ৰিপেয়াৰ কৰে যাতে চাৰ্ভিক্সৰ যিটো মিউকাছ আছে সেইটোৱে ফেচিলিটেট কৰে, স্পাৰ্মটো যদি কিবা কাৰণত সোমায় তেনেহ'লে এইটো এচেণ্ড কৰিবলৈ সুবিধা হয়। চ' এইখিনি চেঞ্জেছো আপুনি মন কৰিব পাৰে। চ' এই গোটেইখিনি চেঞ্জেছ জানি পেলাই আপুনি এইটো জানিব পাৰিব যে আপোনাৰ এইখিনি সময়ত ফাৰ্টাইল পিৰিয়ড হৈ আছে, আৰু সেইখিনি সময়ত যদি আপোনালোকে ফিজিকেল ৰিলেশ্যন কৰে তেতিয়াহে আপোনাৰ চান্সটো সবতছে বেছি থাকিব। আৰু প্লেনিং কৰাৰ আগতে সদায় এইটো খুবেই ইম্পৰ্টেণ্ট যে আপুনি এটা অপ্টিমেল এনভাইৰনমেণ্টলৈ আহে, যে এটা পজিটিভ এনভাইৰনমেণ্ট। তাৰমানে যদি কিবা কাৰণত আপুনি অভাৰৱেইট হয় বা খুব বেছি আণ্ডাৰৱেইট হয়, হা, সেইখিনি আপুনি সেই প্লেনিঙৰ পিৰিয়ডতে কাৰেক্ট কৰি ল'বলৈ চেষ্টা কৰিব, যাতে একো ধৰণৰ হিণ্ড্ৰেঞ্চ নাথাকে। এবাৰ প্ৰেগনেণ্ট হৈ যোৱাৰ পিছত ফলিক এচিড আপুনি খোৱা আৰম্ভ কৰিব, মিনিমামটো আমি তিনিমাহমান আগৰ পৰা খাবলৈ দিওঁৱেই। নিউৰেল টিউব ডিফেক্ট কিছুমান হয় এইটো যদি আপোনাৰ ডেফিচিয়েঞ্চি থাকে, আৰু এইটো যিমানে আপুনি শাক চব্জি নাখাওক কিয় সেইটো সাধাৰণতে পূৰা কৰিব নোৱাৰে। গতিকে ইট ইজ ভেৰি ইম্পৰ্টেণ্ট যে আপুনি প্ৰেগনেঞ্চি, আপুনি যেতিয়াই ভাবে যে আমি এতিয়া আমি ফেমিলি ষ্টাৰ্ট কৰিম, তিনিমাহমানৰ আগৰ পৰা আপুনি এইটো খোৱা ষ্টাৰ্ট কৰিব। এইটো সাধাৰণতে কি হয়, প্ৰেগনেঞ্চিৰ প্ৰথম তিনিমাহলৈকেও আমি এইটো কণ্টিনিউৱে ৰাখোঁ। লগতে আপোনালোকে ডক্টৰৰ ওচৰত এবাৰ আহি কনচাল্ট কৰা ভাল, প্ৰেগনেঞ্চি প্লেন কৰাৰ আগে আগে এইখিনি চাবলৈ যে আপোনাৰ চব হৰমনছ ঠিকে থাকে আছেনে নাই, থাইৰয়ডৰ কিবা প্ৰব্লেম আছে নেকি। কেতিয়াবা কি হয়, ইনিচিয়েল থাইৰয়ডৰ প্ৰব্লেম থাকিলে আপুনি গম নাপায়, হা, খালি আমি টেষ্ট কৰিলেহে গম পাওঁ। চ' সেই কিছুমান ধৰণৰ ডিফেক্ট কিবা আছে নেকি, বা কিছুমান ডিস্ক্ৰিপেন্সি আছে নেকি, হৰমনৰ কিবা খেলিমেলি আছে নেকি, বা এটা মিনিমাল আল্ট্ৰাচাউণ্ড যদি আপুনি কৰে, কেতিয়াবা কি হয় কিছুমানৰ ইউট্ৰাছতো ডিফেক্ট থাকে, সেইবিলাক বস্তু আমি প্ৰিলিমিনাৰী যিখিনি আমি টেষ্ট সেইখিনি আপোনালোকে যদি প্ৰেগনেঞ্চি আগতে কৰি লয় তেতিয়াহ'লে ভাল হয়। আৰু লাষ্ট বাট নট দ্য লিষ্ট কথাটো হ'ল ইমোশ্যনেল আপোনাৰ ষ্টেবিলিটি থকাটো। এনেকুৱা নহয় যে প্ৰেগনেঞ্চিৰ কাৰণে ট্ৰাই কৰি আছে, এমাহ হ'ল দুমাহ হ'ল হোৱা নাই, আপুনি বহুত টেনশ্যন ল'ব, সেনেকুৱা নহয়। আমি নৰ্মেল কাপোল এগৰাকীক সাধাৰণতে ছমাহ বা এবছৰ, যদি 35ৰ বেছি হৈছে বয়স তেতিয়া আমি ছমাহে থাকিবলৈ দিওঁ, আদাৰৱাইজ আমি মিনিমাম এবছৰ নিজে ট্ৰাই কৰিব দিওঁ। এনেকুৱা নহয় যে আপোনালোকে প্ৰেগনেঞ্চি ট্ৰাই কৰিছে মানে লগে লগে হ'ব, মিনিমামটো ছমাহ আপোনালোকে নিজকে টাইম দিবই লাগে। চ' সেইখিনি ইমান ডেছপেৰেট হ'ব নালাগে, সদায় এটা পজিটিভ এটিটিউড ৰাখিব, কাৰণ ষ্ট্ৰেছ ৰিলেটেড যিখিনি হৰমনছ বা যিখিনি কেমিকেলছ আমাৰ ব্ৰেইনে চিক্ৰেট কৰে সেইবিলাকেও প্ৰেগনেঞ্চি হোৱাত বাধা দিয়ে। চ' এটা পজিটিভ এটিটিউড ৰাখিব, ইটছ নট দ্য এণ্ড অফ দ্য ৱৰ্ল্ড যে আপোনাৰ যে প্ৰেগনেঞ্চি হোৱা নাই। ডেফিনেটলি ছ'চাইটিৰ প্ৰেছাৰ থাকিব, আপোনাৰ পিয়েৰ প্ৰেছাৰ থাকিব, ফেমিলিৰ প্ৰেছাৰ থাকিব, সেইটো হয়েই। আমাৰ সমাজখনৰ কাৰণে আমি বহুতখিনি ষ্ট্ৰেছত ভোগ কৰিব লগা হয়, কিন্তু দেট ডাজেণ্ট মিন যে আপুনি খুব বেছি এক্সট্ৰা ষ্ট্ৰেছ ল'ব। চ' নিজকে এটা পজিটিভ ভাৱত ৰাখিব, হৈ যাব, কিয় নহ'ব, সেনেকুৱা ধৰণৰ এটা এটিটিউডত ৰাখিব। আৰু আমিবিলাকতো আছোৱেই আপোনালোকক হেল্প কৰিবলৈ। আজিকালিতো ইমান চিকিৎসা বিজ্ঞানে উন্নতি কৰিছে যে প্ৰত্যেকটো ষ্টেজতে আমি আপোনালোকৰ হেল্প কৰিব পাৰোঁ। খালি এটা কথা মনত ৰাখিব যে আপোনাৰ পেচেঞ্চটো খুবেই দৰকাৰ। চ' বেছিক কথা হ'ল ডিমটিভেট নহ'ব, নিজকে ষ্ট্ৰং কৰিব, এটা পজিটিভ এটিটিউড ৰাখিব। আৰু যিখিনি মই কথা কৈছোঁ, মেইনলি ফাৰ্টাইল পিৰিয়ডটো, মেইনলি ফাৰ্টাইল পিৰিয়ডটো ফাইণ্ড আউট কৰি পেলাই আইডাৰ আপুনি নিজৰ ফিজিকেল চেঞ্জেছবিলাক চালে, বা আপুনি অভিনেটৰী যিবিলাক কিট কিনিবলৈ পায় বজাৰত ইজিলি এভেইলেবল অভাৰ দ্য ফাৰ্মাচি, হা, সেইবিলাক আপুনি কিনি লৈ পেলাই টেষ্ট কৰি পেলাই সেইখিনি সময়ত যদি আপোনালোকে ফিজিকেল ৰিলেশ্যন কৰে তেনেহ'লে ডেফিনেটলি অতি সোনকালে আপুনি প্ৰেগনেণ্ট হ'ব। ত' আশা ৰাখিছোঁ প্ৰেগনেঞ্চি সোনকালে হোৱাৰ যিকেইটা টিপ বহুতে মোৰ পৰা বিচাৰিছিলে সেইখিনি গোটেইখিনি মই ক'লোঁ, আৰু আপোনালোকে সেই হিচাপে সেই উপদেশমতে চলিলে অতি সোনকালে ভাল বা সুফল পাব। আৰু যদি ভিডিঅ'টো ভাল পাইছে প্লিজ লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব, যাতে আমাৰ সৰু আৰু নতুন চেনেল খবৰদানিটো আগুৱাই যায়। আৰু বেল নটিফিকেশ্যনটো টিপোতে অলটো টিপি দিব নাপাহৰিব, যাতে যেতিয়া আমাৰ চেনেলত এটা নতুন ভিডিঅ' আপলোড হয় আপোনালোকে লগে লগে গম পায়। তে আজিলৈ আহিছোঁ, আকৌ লগ পাম, নমস্কাৰ।